দৰঙত এগৰাকী গাঁও প্ৰধানৰ প্ৰশংসনীয় পদক্ষেপ। জিলাখনৰ কৰবাৰী আৰু বামুঞ্জাৰ গাঁৱৰ গাঁও প্ৰধান অজয় ডেকাৰ একক প্ৰচেষ্টাত বৃহত্তৰ অঞ্চলৰ 63গৰাকী কৃতি ছাত্ৰ ছাত্ৰীক জনালে বিশেষ সম্বৰ্ধনা। 2023 বৰ্ষৰ হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ কীৰ্তিমানক জনোৱা হয় এই বিশেষ সম্বৰ্ধনা। সাৰ্থক মানৱ জীৱনৰ অলংকাৰস্বৰূপ জ্ঞান আহৰণৰ লক্ষ্যৰে জ্ঞান মন্দিৰত নিজকে নিয়োজিত কৰি বিশেষ শ্ৰম সাধনা আৰু ধৈৰ্যৰে 2023 বৰ্ষত কৃতিত্বৰে উত্তীৰ্ণ হৈ অঞ্চললৈ গৌৰৱ কঢ়িয়াই অনাৰ বাবে এই সম্বৰ্ধনা জনোৱা হয় 63গৰাকী কৃতি ছাত্ৰ ছাত্ৰীক। কৃতি ছাত্ৰ ছাত্ৰীসকলক অসমীয়াৰ স্বাভিমান ফুলাম গামোচা আৰু মানপত্ৰৰে সম্বৰ্ধনা জনোৱা হয়। চিপাজাৰ মহাবিদ্যালয়ৰ অৱসৰী উপাধ্যক্ষ ডক্টৰ ৰামচন্দ্ৰ ডেকাই উদ্বোধন কৰা বিশেষ সম্বৰ্ধনা সভাত উপস্থিত থাকে দৰং জিলা পৰিষদৰ সভাপতি ধীৰেন্দ্ৰ ডেকা, জিলা পৰিষদৰ সদস্য জয়শ্ৰী ডেকা আৰু বুঢ়া আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া মহেন্দ্ৰ শৰ্মা। দীপিলাৰ পৰা ধ্ৰুৱজ্যোতি শৰ্মাৰ ৰিপৰ্ট, আপোচবিহীন সংবাদ। প্ৰথমতে আপোনালোকক আমি ধন্যবাদ জনাইছোঁ। আমাৰ প্ৰয়াস আছিলে যিসকল ছাত্ৰ ছাত্ৰীয়ে এইবাৰ 2023 বৰ্ষত হাইস্কুল শিক্ষান্ত পৰীক্ষা উচ্চতৰ মাধ্যমিক পৰীক্ষাত অৱতীৰ্ণ হৈ এই অঞ্চলত যি সুনাম কঢ়িয়াই আনিলে, আমি বহুদিনৰ পৰা প্ৰয়াস কৰিছিলোঁ যে এই সকলো ছাত্ৰ ছাত্ৰীক আমি আমাৰ তৰফৰ পৰা উৎসাহিত কৰিবৰ কাৰণে অভিনন্দন পত্ৰ ফুলাম গামোচা আদৰণি জনাই এখন মুকলি সভাৰ জৰিয়তে তেখেতসকলক সন্মান দিয়াৰ কাৰণে আমি চেষ্টা কৰিছিলোঁ। আৰু এই আজিৰ এই সন্মানৰ এই যিখন মুকলি সভাত আমাৰ মাজত উপস্থিত হৈ শিৱাজাৰ কলেজৰ সন্মানীয় উপাধ্যক্ষ ডক্টৰ ৰামচন্দ্ৰ ডেকাদেৱে উদ্বোধনী ভাষণ, লগতে আমাৰ দৰং জিলা পৰিষদৰ সন্মানীয় সভাপতি ধীৰেন্দ্ৰ ডেকাদেৱ আৰু দুনি দীপলা সমষ্টিৰ সদস্য জয়শ্ৰী ডেকা, বা বনমাথা গাঁও পঞ্চায়তৰ সভাপতি উদ্ধৱ ডেকা আৰু মধুকুচি গাঁও পঞ্চায়তৰ সন্মানীয় সচিব ইন্দ্ৰকান্ত মহন্তদেৱৰ সঞ্চালনত আজিৰ এই মুকলি সভাত আৰু এই অঞ্চলৰ বিশিষ্ট সমাজকৰ্মী, সমাজ সংগঠক, পদাপতিখন স্কুলৰ প্ৰধান আমাৰ মাজত উপস্থিত থাকি ছাত্ৰ ছাত্ৰীসকলক উৎসাহিত কৰে। আৰু আমাৰ তৰফৰ পৰাও আমি এই ছাত্ৰ ছাত্ৰীসকলক উৎসাহিত কৰাৰ কাৰণে এই অনুষ্ঠানভাৱে আমি আগবঢ়াইছোঁ। আমি 63জন ছাত্ৰ ছাত্ৰীক এই সম্বৰ্ধনা পত্ৰ আৰু গামোচাৰে সম্বৰ্ধিত কৰিছোঁ।